নমস্কাৰ সকলোকে, আপোনালোক সকলোকে অসম এছ'চিয়েচন বেংগালোৰলৈ স্বাগতম জনাইছো। আজি আমাৰ সকলোৰে কাৰণে এটা সুন্দৰ ক্ষণ বুলি ক'ব লাগিব। আমি আজিলৈকে যি উৰুলি লঞ্চ কৰি আছিলোঁ বেংগালোৰত, অসমীয়া যোনখন অসমীয়া ইংৰাজীৰ মাধ্যমত যি এখন মেগাজিন বনাইছিলোঁ বেংগালোৰৰ পৰা, সেই মেগাজিনখনে আজি আহি আহি 10 সংখ্যাত গ্ৰহিলেহি। তো তাৰে 10টা সংখ্যাৰ সাক্ষী হ'বলৈ আজি আমি সকলো সমাগত হৈছোঁহি। সেইকাৰণে আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আৰু আজি আমাৰ যিহেতু কলাগুৰু বিষ্ণু প্ৰসাদ ৰাভাদেৱৰ যি ৰাভা দিৱস, তেখেতৰ পুণ্যতিথি, আমাৰ অসমত বা উত্তৰ পূৰ্বাঞ্চলত আমি সকলোৱে ৰাভা দিৱস হিচাপে উদযাপন কৰোঁ। আমি সকলোৱে অসম এছ'চিয়েচন বেংগালোৰৰ পৰিয়ালবৰ্গই কলাগুৰু ৰাভাদেৱক আমি শ্ৰদ্ধাৰে সোঁৱৰিছোঁ আজিৰ তাৰিখতে। আৰু আমি আমাৰ কাৰ্যসূচী আছে, মই অকণমান কাৰ্যসূচীখন পাঠ কৰি দিব ওলাইছোঁ। আজি প্ৰথম কাৰ্যসূচীটো আছে আমাৰ সৰস্বতী বন্দনা ইন্দ্ৰাণী গোস্বামী বাইদেউৰ দ্বাৰা। তাৰপিছত আছে মুখ্য অতিথিক চিনাকি কৰা আৰু আদৰণি ভাষণ, সেই কামত সহায় কৰিব আমাৰ মুকেশ শৰ্মা ডাঙৰীয়াই। তাৰপিছত আমি এটা সৰু চুটি ভিডিঅ' এটা নিৰ্মাণ কৰি উলিয়াইছোঁ আমাৰ যি উৰুলিৰ 10টা যাত্ৰা, আজিৰ সৈতে 10টা 9টা সংখ্যা উদ্বোধন কৰাৰ যি এটা যাত্ৰা, সেই তাৰ চুটি ছবি এটা আপোনালোকৰ স্ক্ৰীন শ্বেয়াৰৰ জৰিয়তে আমি প্ৰদৰ্শন কৰিবলৈ চেষ্টা কৰিম। তাৰপিছতে আমাৰ বৰ্তমান সংখ্যাটিৰ সম্পাদকৰ দুৱাষাৰ, সেই আগভাগ ল'বৰ কাৰণে মই সুশান্ত জ্যোতি শৰ্মা ডগৰীয়াক অনুৰোধ জনাইছোঁ। তাৰপিছত আমি এটা কবিতা আবৃত্তি ইয়াতে প্ৰদৰ্শন কৰিম স্ক্ৰীন শ্বেয়াৰিঙৰ দ্বাৰা। তো কবিতা আবৃত্তিটো আমাৰ মন্ত্ৰী বৰকটকী বাইদেৱে আগবঢ়াইছে। তাৰপিছতে আমাৰ মাজতে উপস্থিত আছে এই সংখ্যাটোৰ এডিটৰ অৰ্জুন ভট্টাচাৰ্য ডাঙৰীয়া, তেখেতৰ দুৱাষাৰ। তাৰপিছতে আমাৰ মাজত আছে সৌৰভীৰ শৰ্মা, হিশ্ৰী শৰ্মা, তেওঁলোকৰ দুৱাষাৰ থাকিব। তাৰ মাজতে আমি আমাৰে এগৰাকী অসম এছ'চিয়েচন বাংগালোৰৰ সদস্যাই নিৰ্মাণ কৰি ওলোৱা এটা ভিডিঅ' ৰাভা সংগীত, আমি সেইটো আপোনালোকক স্ক্ৰীন শ্বেয়াৰৰ মাধ্যমেৰে প্ৰদৰ্শন কৰিবলৈ চেষ্টা কৰিম। তাৰপিছত আমাক ইয়াতে US পৰা আজি আহি সংযোগ হৈছে ডক্টৰ ৰিফাত মেনন, আমি তেখেতক দুৱাষাৰ ক'বলৈ অনুৰোধ জনাম। তাৰপিছতে আছে উৰুলি উন্মোচন আমাৰ মুখ্য অতিথিজনৰ দ্বাৰা উন্মোচন কৰা হ'ব। তো ময়ূৰ ডাঙৰীয়া নমস্কাৰ জনাই সেই উৰুলি উন্মোচনৰ পাছতে আমি অকণমান ময়ূৰাৰ মুখৰে শুনিম আমাৰ মৰম চেনেহ, আমালৈ কি কি কয় তেখেতে। তাৰপিছতে আমাৰ ৰাভা সংগীত ইন্দ্ৰাণী ডাঙৰীয়ানীয়ে আগবঢ়াইছে, সেইটো আমি ভিডিঅ' শ্বেয়াৰিঙৰ জৰিয়তে আপোনালোকৰ মাজত প্ৰদৰ্শন কৰিম। তাৰপিছতে আমাৰ ডক্টৰ মণিদীপা দাস ডাঙৰীয়ানীৰ দুৱাষাৰ আৰু ৰঞ্জন গোস্বামী ডাঙৰীয়া দুৱাষাৰ। তাৰপিছত অন্যান্য শিতান, কোনোবাই কিবা সুধিবলগীয়া থাকিলে আমাৰ মাননীয় সদস্যসকলে বিনা দ্বিধাই ঘৰুৱা পৰিয়াল হিচাপে সুধিব পাৰে। তাৰপিছত আমাৰ শলাগৰ শৰাই আৰু সভা ভংগ। এতিয়া মই আৰম্ভণিতে আমাৰ ইন্দ্ৰাণী গোস্বামী ডাঙৰীয়ানী সৰস্বতী বন্দনাৰে আমাৰ আজিৰ অনুষ্ঠানৰ শুভ উদ্বোধন কৰিবলৈ আহ্বান জনাইছোঁ। Thank you.
এতিয়া আমাৰ পিছৰ কাৰ্যসূচীলৈ আগবাঢ়ো। পিছৰ কাৰ্যসূচী হৈছে আমাৰ ইয়াত মুখ্য অতিথি আছে, তাৰ উপৰিও কেইবাজনো অতিথি আছে আমাৰ, আৰু এটা আদৰণি ভাষণ হিচাপে দিবৰ কাৰণে মই মুকেশ শৰ্মা ডাঙৰীয়াক অনুৰোধ জনাইছো। থেংক ইউ প্ৰণৱ, নমস্কাৰ এণ্ড হেল্ল'। আই এম মুকেশ শৰ্মা এণ্ড আই এম এ ভাইচ প্ৰেচিডেণ্ট অফ আসাম এছ'চিয়েচন বাংগালোৰ। অন বিহাফ অফ আসাম এছ'চিয়েচন বাংগালোৰ এণ্ড দ্য উৰুলি টীম, আই উড লাইক টু এক্সটেণ্ড এ চিয়াৰফুল ৱেলকাম টু ইউ অল। Your presence makes us very happy. We are delighted to have you with us to participate and share in launching the 10th edition of our biannual bilingual magazine Uruli. This is also our first attempt at releasing a complete online version of Uruli. We are honored and pleased to have Mayur Bora with us today as our chief guest. Thank you so much, Mayur, for spending your time with us. Thank you. Mayur is an acclaimed writer and has written 14 books so far. He writes highly researched and thoughtful articles in newspapers and magazines. And you can see him quite frequently in the television screen, participating in various debates on contemporary topics. I personally have had the privilege of interacting with Mayur for a few years now and have heard him a lot of times. I'm impressed by his lucidity, deep knowledge of history, and his fluency in both Assamese and English. I also like his style of calling a spade, backed by irrefutable logic. I look forward to hear from him today and hope that all of us will take this opportunity to interact with him and pick his brain in various subjects. I once again thank Mayur for being here and welcome him among our midst with a lot of love and respect. So, okay, prepare yourself to be excited, entertained, and inspired. So, I am handing it over to Pranab Jyoti Bora. But before that, I would like to say once more on behalf of AAB and Uruli editorial team, welcome everyone. It is wonderful to see so many of you here. Thank you for being here. Over to you, Pranab. Mukeshda, thank you for a flattering introduction, which I don't deserve mostly. But anyway, I accept it in all humility. Thank you. Thank you, Mayur. থেংক ইউ এভৰিওৱান। এতিয়া আমি তৃতীয় কাৰ্যসূচীটোলৈ আহি লৈছোঁ। তৃতীয় কাৰ্যসূচীটো হৈছে আমাৰ এই উৰুলিৰ যি নটা আমাৰ খোজ। আমি বেংগালোৰ যেনেকৈ নটা সংখ্যা পাব্লিছ কৰিবলৈ সক্ষম হ'লোঁ, প্ৰকাশ কৰিবলৈ সক্ষম হ'লোঁ, তাৰে এটা আপোনালোকক চানেকি এটা দেখুৱাব বিচাৰিছোঁ, আমাৰ হেপী মোমেণ্ট। মই স্ক্ৰীনখন অকণমান শ্বেয়াৰ কৰিবলৈ যত্ন কৰিম। মই আগতে দুটা কথা ক'ব বিচাৰিছোঁ। আমি 2015 চনত উৰুলিৰ প্ৰথম সংখ্যাটো উন্মোচন কৰিছিলোঁ। বহুত কষ্টৰ মাজেৰে আমাৰ বহুকেইজন যুৱক লাগি পৰি মানে সফল কৰিছিলে। তেওঁলোকৰ মেইন উদ্দেশ্য এটাই আছিলে যে বেংগালোৰত আমি অসমীয়া সাহিত্যৰ ভঁৰাল চহকী কৰাত, বা আমাৰ অসমৰ যিসকল লোক বাংগালোৰত থাকে তেওঁলোকৰ লগত মিলি, যিসকলে কলম হাতত তুলি লৈছিলে কিন্তু বিভিন্ন কাৰণত পাহৰি গ'ল বা লিখা মেলা নকৰে, আমি তেওঁলোকক কেনেকৈ সাঙুৰি আনি এখন মঞ্চ দিব পাৰোঁ, তাৰে একদম ক্ষুদ্ৰতম প্ৰচেষ্টা হিচাপে আমি এই উৰুলিখনৰ জন্ম দিছিলোঁ। তো উৰুলিখন আমি প্ৰথম বেংগালোৰৰ দুৰ্গা পূজাত উন্মোচন কৰিছিলোঁ। সেইদিনাখন আমাৰ অসমীয়া কানাড়া একতা দিৱস হিচাপে আমি অনুষ্ঠানটো আয়োজন কৰিছিলোঁ। এই একতা দিৱসত আমাৰ যিসকল নৱপ্ৰজন্ম যুৱক যুৱতী, তেওঁলোকে কানাড়া সাহিত্যৰ বা কানাড়া সংগীত চৰ্চা কৰিবৰ কাৰণে ধুনীয়াকৈ আমি কানাড়া কৰ্ণাটকৰ সাজ পৰিধান কৰি
আমি গীত গাইছিলো। তো সেইখন মঞ্চতে কেইবাজনো কানাডা লোকৰ সাক্ষী হৈ ৰৈছিলে, লোক সাক্ষী হৈ ৰৈছিলে। আমি তেওঁলোকৰ সহযোগিতাত উৰুলিখন উন্মোচন কৰিছিলোঁ। তাৰপিছত আৰু কেইবাটাও উন্মোচন কৰা হ'ল, মই বিশেষ নকওঁ। আপোনালোকে শ্ৰী চিত্ৰখিনি This is our small attempt in terms of driving the entire concept of As It Is Canada Unity or Ekata Divas. I request everybody to please kindly unveil the gift wrap to launch the magazine Uruli. Copy of Uruli and please enjoy the read and give us your feedback. We can only become better from here. Thank you so much. Thank you everybody. মুখ্য সম্পাদক সুশান্ত জ্যোতি শর্মা তেখেত আমার মাজত উপস্থিত আছে এতিয়া, আর এইবার সংখ্যাটো তেখেতরে সম্পাদনাত মুক্তি করা হয়েছে। গতি আমি তেখেতর দুআষাৰ শুনিব বিচার। সুশান্ত দা, থ্যাংক ইউ প্রণব। সচাকৈ আরম্ভ যাত্রা আমার 2015 বিহুর সময়ত, পূজার সময়ত আরম্ভ করেছিল। বিহুর সময়ত আমার চিন্তা চর্চাটা চলিছিল যে নেক্সট ইয়ার পূজা পাতিলে আমি এখন সভেনিয়ার উলিয়াম। রঞ্জন, মই, মুকেশ দা আমি কথা পাতছি যে সভেনিয়ার আমি পূজার সময় বহুতই উলিয়াও, কারণ এডভার্টাইজমেন্টের কামত আহে, তাতে এড পাও আর পূজা খন চলাই নিবলে সুবিধা হয়। কিন্তু আমি ভাবিলো যে এখন স্মরণিকার বিপরীতে যদি এখন আমি আলোচনী উলিয়াব পাৰো, যত বেঙ্গালুরুত থাকা নবপ্রজন্ম বা ইয়াত থাকা যিখিনি লড়া ছোৱালী আছে, সিহঁতে এখন মঞ্চ বিচাৰি পায় যত লিখা মেলা করব পাৰে,
আৰু তাৰ জৰিয়তে অসমীয়া সাহিত্যক বেংগলৰবাসী ৰাইজক কেনেকৈ আগবঢ়াই দিব পাৰোঁ এই দুটা বিষয়ক লৈ সমৰিকাৰ পৰিৱৰ্তে গাভিন ডিয়াৰ্ছ কণা আৰম্ভ হৈছিলে। প্ৰথম এডিশ্যনত মই বহুত দিনৰ পৰা সঁহাৰি পালোঁ। মই গুৱাহাটীত দিগন্ত ওজা মোৰ বন্ধু, তেওঁ বহুতখিনি সহায় কৰিলে। তাৰ উপৰিও যিখিনি ৰাইটাৰক আমি পালোঁ আমাৰ নৱপ্ৰজন্ম, বিশেষকৈ যিখিনি সৰু সৰু ল'ৰা ছোৱালী আৰ্ট হওক বা গল্প হওক, তাৰ জৰিয়তে আমি ভাবিলোঁ যে এইখন আমি কণ্টিনিউ কৰিম, সদায় প্ৰতি বছৰে দুবাৰকৈ উলিয়াম। আমি সকলো চাকৰি কৰা মানুহ, গতিকে আমি প্ৰতি মাহত উলিয়াব নোৱাৰিম, ছমাহৰ মূৰে মূৰে নিশ্চয় পাৰিম। বিহুৰ পূজা আমি আসাম এছ'চিয়েশ্যন বেংগলৰে পাতি আহিছোঁ, গতিকে সেই সুযোগতে আমি যদি বছৰত দুবাৰকৈ এখন আলোচনী আপোনালোকৰ মাজত আগবঢ়াব পাৰোঁ, সি হয়তো বহুখিনি মানুহক উৎসাহিত কৰিব। পাছলৈ চিন্তাধাৰা এনেকুৱা হ'ল যে আমি হয়তো ইয়াত থকা অসমীয়া ল'ৰা ছোৱালীখিনিয়ে ভালকৈ অসমীয়া লিখিব পৰা নাই আৰু তেওঁলোকে ইংৰাজীত লিখা আৰম্ভ কৰিলে, তেতিয়া আমি এটা নতুন প্ৰচেষ্টা ল'লোঁ। ভাবিলোঁ যে ল'ৰা ছোৱালীখিনিয়ে যদি ইংৰাজীতে লিখে, লিখক, কমচে কম ক্ৰিয়েটিভ মাইণ্ডটো সজীৱ হৈ থাকক, তাৰ লগতে আমি তেওঁলোকে লিখাবিলাক যদি অসমীয়ালৈ পৰিৱৰ্তন কৰোঁ আৰু অসমীয়াত যদি তেওঁলোকৰ লিখাটো ওলায়, তেওঁলোকে যদি মাক বাপেকৰ সহায়ত যদি জোতাই জোতাই পঢ়িব পাৰে, তেতিয়া ভাষাটোৰ প্ৰতি আৰু অধিক আকৰ্ষিত হ'ব, ভাষাটোক শিকিব। আৰু মই ভাবোঁ এই প্ৰচেষ্টাই বহুখিনি সুফলো দিছে। মই নিজেই দেখিছোঁ যে আমাৰ কণমানি বহুত ল'ৰা ছোৱালীয়ে আজিকালি অসমীয়া শিকিবলৈ আৰম্ভ কৰিছে। লকডাউনো এটাৰ কাৰণে তাৰ এটা অৱশ্যে অৰিহণা দিছে, কিন্তু ভাষাসাহিত্যক অসমীয়া নতুন প্ৰজন্মলৈ লৈ যোৱাৰ যিটো ইচ্ছা আছিল তাৰেই এইটো এটা আমাৰ প্ৰচেষ্টা। আজি দশম সংখ্যা ওলাইছে। মই প্ৰতিটো সংখ্যাতে ইমান, প্ৰথম চাৰি পাঁচতম সংখ্যাত খুব সক্ৰিয়ভাৱে আছিলোঁ। মাজৰ দুই এটা সংখ্যাত মন্দিৰ বাইদেউ, মুকেশ দা, প্ৰণৱ নিজে, লাভলী দত্ত, তেখেতসকলেও অৰিহণা দি আহিছে মুখ্য সম্পাদক হিচাপে। আৰু এইবাৰো এডিশ্যনটো যিটো আমি কভিড স্পেচিয়েল বনাইছিলোঁ ৰাভাৰিকৰ লগত সংগতি ৰাখি, ইয়াত মুখ্য সম্পাদকৰ দায়িত্ব হিচাপে মই খুব বেছি কাম কৰা নাই, সঁচাকৈ কৈছোঁ বেছি কাম আচলতে কৰিছে অৰ্জুন, সৌৰভি, আমাৰ হিমাশ্ৰী আৰু মন্দিৰ বাইদেউ, লুইট আৰু পি জে বিৰ গাইডেঞ্চ আছে যে কেনেকৈ টেকনিকেল চাইডখিনি চাই দিব পৰা যায়। অসমীয়া আলোচনী এখন বেংগলৰ পৰা ওলোৱাটো বৰ সহজ নহয়, কাৰণ ইয়াত অসমত বেংগলৰ ডি টি পি নহয়, গতিকে আপুনি ডি টি পি হয় গুৱাহাটীত, প্ৰথমতে বুবুল শৰ্মাই কৰিছিলে, এতিয়া বুবুল ভট্টাচাৰ্যই কৰে গুৱাহাটীৰ পৰা। ডি টি পি যেতিয়া অসমীয়াত হয় তাৰ যেতিয়া প্ৰুফ চাব লগা হয়, আমি দুই তিনি ঘণ্টা কাণত ফোন লৈ পেলাই প্ৰতিটো শব্দ এটাকৈ বানান ক'বলগীয়া হয়, শুদ্ধ হ'ব লগা হয়, এইটো বিৰাট এটা পেইনফুল কাম। আৰু লেআউট যেতিয়া হৈ থাকে তেতিয়া বহুত কষ্ট হয়। আৰু অসমীয়া মানুহ বেয়া যাকেই নকওঁ, আমাৰ সদায় এটা থাকে যে আমি সদায় নিজৰ লিখনিটো শেষৰ ফালেহে দিওঁ, লাষ্টত এদিন আছে প্ৰিণ্টত যাবলৈ, তাৰ আগদিনাখন আমি লিখনি দিওঁ। গতিকে দুই তিনিদিন, দুই তিনি ৰাতি নোখোৱা নিদিয়াকৈ মেগাজিনখনৰ কাম কৰা, সেইটো চাগে আমাৰ মনৰ পৰাই আহিছে। আৰু এই ক্ষেত্ৰত মই যোৱাবাৰ দেখিছোঁ কালি ৰাতি মুম্বাই বুলি তিনিটা বজালৈকে কাম কৰিছোঁ, গুগলেও কাম কৰি আছে, সৌৰভীয়ে হাতত কেঁচুৱা লৈ কেঁচুৱা খুৱাই নিজৰ মেগাজিনৰ কামত লাগি আছে, হিমাশ্ৰীয়ে অনবৰত ফোনত কথা পাতি সৰুৰ পৰা যিখিনি গালি খাব লগা আছে খাইছোঁ, তাৰ লগতে কামখিনি কৰি আছে। গতিকে সঁচাকৈ এটা টীম পাইছোঁ। অৰ্জুন সি ভাল লিখে, এইবাৰ ওৰলিত সক্ৰিয়ভাৱে সোমাইছে, ভাল লাগিছে। প্ৰচেষ্টাটো এইটো যে আমি এটা টীম বনাব বিচাৰিছোঁ বেংগলত অসমীয়া সাহিত্যত লৈ পেলাই, বিচাৰিছোঁ অসমৰ বাহিৰত বেংগলোৰে হওক এখন কৃষ্টি বা সংস্কৃতিৰ ফালৰ পৰা দ্বিতীয় এখন অসম হওক, তাৰেই প্ৰচেষ্টা। সাহিত্যৰ লগত যোগাযোগ আৰু সাহিত্যৰ লগত আমাৰ যি অন্তৰৰ পৰা যিটো তাগিদা আছে সেইখিনি প্ৰকাশ পোৱাত সদায় তাৰে আশা ৰাখিলোঁ। আৰু উৰুলি টীমৰ সকলোকে সঁচাকৈ অন্তৰৰ পৰা ধন্যবাদ জনাইছোঁ। ইমান কামৰ কৰ্মব্যস্ততাৰ মাজতো যিখিনি কষ্ট আপোনালোকে কৰিছে, ধন্যবাদ। ধন্যবাদ সুশান্ত দা, সকলোৰে জড়িত হৈ আছে। হয়, আপুনি কোৱাত এনেকুৱা কিছুমান মুহূৰ্ত আমাৰ আৰু নকৰোঁ আৰু মেগাজিনত নালাগো আৰু, মানে এনেকুৱা কিছুমান চিটুৱেশ্যনত আহি যায়। কিন্তু আজি যোনটো মুহূৰ্ত, এই মুহূৰ্তটো যেতিয়া আমি মেগাজিনখন প্ৰিণ্ট কৰি যেতিয়া আপোনাক দেখুৱাই, এইখন এখন মেগাজিন আমাৰ যোৱা
পূজা ধুনমোচন হওয়া কিমান ডাঙর এখন ম্যাগাজিন এইখনের যিমানে কষ্ট জড়িত হয়ে না থাকো কিয় এখন হাতত লওয়ার পাছত এবার পড়ার পিছত সকলো দুঃখ কষ্ট যে নিমিষতে নাইকিয়া হয়ে যায় এটা সকলোরে একটা ইমোশনেল জড়িত হয়ে আছে গতি ধন্যবাদ সুশান্ত দা এটা আমি পিছর কার্যসূচীলে আগবাহো তো পিছর কার্যসূচীটা আছে এটা কবিতা আবৃত্তি কম সময়ের ভিতর কবিতাটো আবৃত্তি করবলে অনুগ্রহ করা হয়েছিল কিবা এটা ভুল ভ্রান্তি হলেও দায় দুঃখ নধরব চেষ্টা করেছে এটা কবিতা আপনাদের শুনেছিলেন বিষ্ণুপ্রসাদ রাভাদেরও হেরো বিপ্লবী বিদ্রোহী বীর তুল তুর অবনত ক্ষীর অতদিন তয় আসিলি সুখ পর প্রধানত নির্যাতিত নিপীড়িত দলিত পতিত সেই কবিতাটো আবৃত্তি করে আগবাইছে আমালে আমার অসম এসোসিয়েশনের এগারী সদস্য মন্ত্রী বরকটকী আমি স্ক্রিন শেয়ারের মাধ্যমে আপনার দেখাবলে নমস্কার আজি রাভা দিবস এই কলাগুরু জনালে শত শত শ্রদ্ধাঞ্জলি যাচি মই এই কবিতাটোরে তেখেত শ্রদ্ধার সুঁড়িছো হেরো বিপ্লবী বিদ্রোহী বীর হেরো বিপ্লবী বিদ্রোহী বীর তোর তোর অবনতশীল অতদিন তয় আসিলি সুপ্ত পরপদানত নির্যাতিত নিপীড়িত দলিত পতিত আজি এই নতুন যুগত হত জাগ্রত হেরো হেরো অগণি যুগর রঙা ফিরিঙতি শিখা জল জল উট উট আনকাহী রুদ্র কপালত রক্তচন্দ্র ফুলাল তুলিল তুলিল তয় পড়ালি কালি ভীম ভয়ঙ্কর খর্গ হাম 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 কারার কপাত হত অভিশাপুক্ত এই দুঃখময় দুর্গা তয় নিজ অনন্ত বিশাল দশকত সনা তুলি এরিবিষ জাল তই অগ্নিগিরি অগলি উগাড়ি জ্বলা জ্বলা শতলক্ষ পাপন কল ভয় বিটাবান তই হিমগিরি সিংহ গগন চুম্বক সুচ্ছতা মৌন গম্ভীরতা তই প্রশান্তর গভীরতা হৃদয়ত উর্মিময় সাগরের মহা অসীমতা কলুই মই বিশালত তোর শক্তিমান ঋণ ঋষি দরিষি মহান তোর অস্থি মহা অস্ত্র সুখকর মৃত্যু সুফলে পুঞ্জীবিত ধনির মরণ সিহতর সুফলে মৃত্যুর কারণ বল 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 সাজু গোবরে বল সাজু গোবরে বল ভাং ভাং দুয়ারর দ্বার কৌটি দরিতর গান আনে বিপ্লবী বান হবে মিলি ভাঙে কারাদ্দার মুক্ত কারাবাসী গণ উলাই দলিতজন ভাঙলি কারার দুয়ার গাই মুকুটির গান তুলি অগ্নিবান আর অর্জুন ভট্টাচার্য দেবর দুয়াখার তো আমি আপনাকে অনুরোধ জানাইছো আপনার দুয়াখার আগবাহক পোনপ্রথমে মই মোর কৃতজ্ঞতা জ্ঞাপন করছো শ্রী রঞ্জন গোস্বামী দেবলে রঞ্জনে মোক এমাহ দুমাহমান আগতে ফোন করে কলে যে এবার অল্প তুমি লাগি দিবা আর প্রথমতে মই বহুত দিগদাবোধ করেছিল বলে নয় নয় বি কনফিডেন্ট এনেও আমি গোটেবুর আছো এন্ড মই বেশ মানে ফর্চুনেট বুলিয়ে কব লাগিব কারণ মই বিশেষ একো সহায় নকৰিলোঁ কিন্তু মোক সহায় কৰিবলৈ বহুতখিনি মানুহ ওলাই আহিলে প্ৰথম কথা হিমাশ্রী আর পাপড়ি বা ডক্টর সৌরভী বা ডক্টর মণিদীপা বাইদেউ বা সুশান্ত বা মুকেশ দা গোটেই বস্তু ওয়াল ধরলে আর মোর এটা মই এটা বস্তুয়ে ক্রেডিট লব পাৰোঁ যে মই রিফাত আমার অতি মৰমৰ বন্ধু তেওঁ বহুতখিনি ভাল কাম কৰিছে তেওঁ রিসার্চ ইউনিভার্সিটি অফ পেনসিলভেনিয়া ক্লিনিক্যাল প্যাথলজিত তেওঁ নিজৰ সময় উলিয়াই এটা আর্টিকেল লিখিলে খুব ভাল হয়েছে আর্টিকেলটো বেশ সহজ সরলভাবে লিখিছে আর বিশেষকৈ কিছু কথা যিখিনি আমি আজির দিনত যত কোভিড লৈ বহুতখিনি ভয় বা অন্য চিন্তার বাদ আছে তেওঁ বৰ ধুনীয়াকে প্রকাশ কৰি পেলাইছে সাবধান হওয়া ভাল গতিকে অনেক ধন্যবাদ রিফাত তুমিও আজি ৰাতিপুৱা তোমাৰ 7টা বজাত তুমি আজি শনিবার ৰাতিপুৱা নিজে আকৌ উঠি আমাৰ লগত আজি যোগ দিছা সো ওয়েলকাম ইয়াৰ লগতে আমার কেইবাজনো বন্ধু বেলেগ জায়গা পৰা আজি ইয়াত আহিছে মই দেখিছো মনজিত আছে ফ্ৰম মুম্বাই
তারপিছত দিল্লীৰ পৰা উই হ্যাভ আমি অতিথি পাইছোঁ সো ৰিয়েলি বহুত বহুত ধন্যবাদ আৰু মই বেছি আমনি নকৰোঁ বাট আকৌ এবাৰ মোৰ হিয়া ভৰা ধন্যবাদ শ্ৰী শ্ৰীময়ী হিমাশ্ৰী আৰু পাপৰি আৰু মোৰ খুব মানে হাৰ্টফেল্ট থেংকছ টু মণিদীপা ফৰ হাৰ মেণ্টৰিং এণ্ড পুচিং মানে কেতিয়াবা মই ভাবোঁ মণিদীপা বাইদেউ নিশ্চয় ভাবিছিলে যে এইটো কেলৈ পাতিলোঁ বৰ দিগদাৰিখনে হৈছে বাট ডিচপাইট অল দিচ থিংছ মেগাজিনখন ভালধৰণে ওলাই পৰিছে অল দ্য বুকেজ আৰ ডিউ টু দিছ পিপুল যদি তাত কিবা ক্ৰুটি মাৰ্জনা আছে ডেফিনেটলি তাত মই প্ৰথম লাইনত ময়ে থাকিম আকৌ ধন্যবাদ প্ৰণৱ ধন্যবাদ সকলোকে ধন্যবাদ অৰ্জুন দা ধুনীয়া কথা কৈছে আপোনাৰ কথাখিনিয়ে হয়তো আন কৰ্মকৰ্তাসকলকো প্ৰেৰণা যোগাব দুখ কষ্ট কিবা হৈছিল পাহৰি যাব তেতিয়া আমি আপোনাৰ লগতে সহকৰ্মী হিচাপে কাম কৰা সৰুবী শৰ্মাৰ দুআষাৰ শুনিবলৈ বিচাৰিছোঁ গতিকে সৰুবী বাইদেউ আপুনি ক'ত আছে আপোনাৰ মনৰ কথা অকণমান আমাৰ ৰাইজক জনালে আমি ভাল পাম অকে সো প্ৰণৱ থেংক ইউ ফৰ গিভিং মি দ্য অপৰচুনিটি আ ভেৰি গুড আফটাৰনুন এণ্ড থেংক ইউ এভৰিওৱান ফৰ বিইং হিয়াৰ ফৰ দ্য লঞ্চ দ্য ডিচিশ্যন অফ ইউ নো bringing out the 10th edition of Uruli was a bit sudden. One day I received a call from Munba, Monidipa ba. Bae kole je horobi ami Uruli khon ulabo khujisu. Tumi ingraji section or daitto to loba niki baro. So in the beginning I was a bit hesitant thinking about my personal and professional commitments and with a small baby. But I said yes. Then ami dine ratiye kaam korilu. থিম হিচাপে আমি বাছি লৈছিলোঁ COVID-19 বিকজ কোভিডটো ইট হেজ বিকাম আ কাইণ্ড অফ আনএভইডেবল পাৰ্ট অফ আৱাৰ লাইফ নাও এণ্ড কাম কৰি গ'লোঁ তেনেকৈ চব লগ লাগি দ্য টিম ৱাজ লিটাৰেলি স্কেটাৰ্ড লাইক আই এম ইন যোৰহাট ববুল্লা ইজ ইন গুৱাহাটী এণ্ড দ্য ৰেষ্ট অফ দ্য টিম ইজ ইন বেংগালোৰ চ' উই ইউজ টু বি ৱেল কানেক্টেড ভায়া হোৱাটছএপ এণ্ড অনলাইন মিটছ এণ্ড থেংক ইউ মুকেশ দা ফৰ ইনিচিয়েটিং অল দ'জ অনলাইন মিটিংছ and over the phone so kaam kori hokolue magazine kon sampurno korilu luito bahut sahay korile in terms of technicalities involved so muthor port the support received from each of the team members was immense and equally the support received from the esteemed contributors was also very overwhelming gotike here is the end product for all of you aha koru apnaloke kohi bhal pabo thank you etia amar majot uposthit ase নতুনকে অহা যদিও আমাৰ লগত দুই তিনিটা ইছ্যুত কাম কৰিছে হিমাশ্ৰী শৰ্মা ত' হিমাশ্ৰী শৰ্মাক অনুৰোধ জনাইছোঁ আপুনি দুআষাৰ কওক আটাইকে নমস্কাৰ জনাইছোঁ উৰুলিৰ বাবে কাম কৰা মোৰ এইটো দ্বিতীয় সংখ্যা যোৱাবাৰ কৰিলোঁ পূজা সংখ্যা আৰু এইটো সংখ্যাত কৰিলোঁ খুবেই আনন্দিত মই বেংগালোৰত নতুনকৈ আহি হ'লেও যে মই এইখিনি সুবিধা পাইছোঁ আগতে গুৱাহাটীত দুই এটা এনেকুৱা কাম কৰিছিলোঁ ভাল লাগিছিলে আৰু ইয়াতে আহি এইখিনি সুবিধা পাই সঁচাকৈ মই বহুত আনন্দিত হৈছোঁ আৰু টীম হিচাপে কাম কৰিতো সঁচাকৈ খুবেই ভাল লাগিছে কাৰণ গোটেই টীমটোৱে আমাৰ যেনেকৈ কাম কৰিছে বা যিমানখিনি আমাক সহায় কৰে প্ৰতিটো ক্ষেত্ৰত কিবা এটা অসুবিধা পালেই আগতে গৈ গ্ৰুপত মেছেজ এটা কৰোঁ বা কিবা থাকিলে ফোন কৰিও জনাওঁ এনেকৈ কামবিলাক আগবঢ়াই নিছোঁ আৰু পাপৰি বা মই পাইছোঁ পাপৰি বাৰ লগত কাম কৰি সঁচাকৈ বহুতেই ভাল লাগিছে কাৰণ পাপৰি বাই মোক বহুতখিনি উৎসাহ দিছে আৰু বহুখিনি নজনা কথাও জানিছোঁ নতুনকৈ কৰিব চেষ্টা কৰিছোঁ আৰু এইবাৰৰ যিহেতু থিমটো কভিডৰ ওপৰত আছিলে তাৰ লগত ৰিলেটেড হোৱাকৈ আমি কিছুমান আৰ্টিকল বা কিছুমান গল্প এনেকৈ কবিতা আনিবৰ চেষ্টা কৰিছিলোঁ যিমানখিনি পাৰোঁ তো সেনেকৈ আমি সফলো হ'লোঁ যিমানখিনি পাৰোঁ আনিছোঁ বা বস্তুবিলাক এডিটিং কৰিছোঁ চাইছোঁ চবৰে ৱৰ্ক ফ্ৰম হোম চলি আছে তাৰ মাজতো আটাই আমাক সময় দিছে যোনে যেতিয়াই পাৰে তেতিয়াই আমি কামবিলাক আগবঢ়াই নিছোঁ আৰু কিবা কিবি ক্ষেত্ৰত আমাৰ অকণমান অসুবিধা হয় যিহেতু চবখিনি কাম ফোন বা হেৰিতে কৰিব লগা হয় কথা বতৰা পতাৰ ক্ষেত্ৰত বা কিবা ক্ষেত্ৰত কিবা কিবি অলপ কিছু আহি পৰে তথাপিতো আমি মানে হাৰি যোৱা নাই আৰু আৰু গুগল দাৰ লগত কণ্টেক্ট কৰাটো এটা ধেমালি নহয় কাৰণ গুগল দাৰ লগত ফোনত থাকিব লাগে মিড টাইম ফোনত থাকিব লাগে যিহেতু ডিটিপি গুৱাহাটীত হয় গুগল দাৰ গোটেইখিনি কথা ক'ব লাগে সুধিব লাগে মেইল পঠাইছোঁ কি পাইছে কি পোৱা নাই তো এই গোটেইখিনি কৰি পেলাই আজি আমি এইখিনি ঠাইত আহি উপস্থিত হৈছোঁ আজি উন্মোচন কৰিব লৈছোঁ আলোচনীখনৰ কাৰণে যিখিনি কৰিছোঁ
আৰু বহুখিনি ভাল কৰিব পাৰিলো হয় কিন্তু কিমানখিনি কৰিব পাৰিছো নাজানো আপোনালোকে পঢ়ক আটাই পঢ়ি পেলাই কেনেকুৱা পায় নিশ্চয় পিছত জনাব এইখিনি আৰু মোৰ ক'বলগীয়া ধন্যবাদ ধন্যবাদ এতিয়া আমাৰ আৰু পিছৰ কাৰ্যসূচীটো হ'ল যিহেতু ৰাভা দিৱস আমি এতিয়া ৰাভা সংগীত শুনো জিয়া যে আমি তেখেতৰ ভিডিঅ'টো স্ক্ৰীন শ্বেয়াৰৰ যোগেদি আমি দেখুৱাব বিচাৰিছোঁ নমস্কাৰ মই ৰাভা সংগীত মোৰ কবিতাৰ চন্দ্ৰলাগি গাবলৈ লৈছোঁ মোৰ কবিতাৰ চন্দ্ৰলাগি স্পন্দন তোৰ জাগেনে স্পন্দন তোৰ জাগেনে কথা মালিকাৰ গন্ধ লাগি সোণৰ সপোন ভাগেনে ভাগেনে ভাগেনে